মূল্য বৃদ্ধি ইতিমধ্যে যথেষ্ট জোৰলা কৈছে সৰ্বসাধাৰণ ৰাইজক আৰু তাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে নিত্য সামগ্ৰীৰ ভিতৰত পৰা যে মিঠাতেল সেই মিঠাতেলো কিন্তু এতিয়া সৰ্বসাধাৰণৰ যি মূল্য বৃদ্ধি সেই মূল্য বৃদ্ধি কিন্তু সৰ্বসাধাৰণক এক প্ৰকাৰ জোৰলা কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছো বুকাহাটৰ যি আৰকে ব্ৰেণ্ড নামৰ যিটো মিঠাতেল ফেক্টৰী আছে সেই ফেক্টৰীত মই উপস্থিত আছো ইতিমধ্যে এই ফেক্টৰীটো পাই আচলতে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বিভিন্ন অঞ্চললৈ ইয়াৰ পৰা আচলতে মিঠাতেলসমূহ তেওঁলোকে প্ৰেৰণ কৰে আমি দেখিবলৈ পাইছো যে আসলে আজি কিছু 10 বা 15 দিনৰ ভিতৰত আসলে মিঠাতেলৰ যথেষ্ট দাম বৃদ্ধি হোৱাক লৈ কিন্তু এতিয়া চিন্তিত হৈ পৰিছে সৰ্বসাধাৰণ গ্ৰাহক আৰু আমু সহযোগী দেখুৱাই যে এয়া হৈছে যে মিঠাতেলৰ যি কাৰ্টুন তেওঁলোকে আসলে এনেকৈ ধৰে পেকিং কৰি গৈছে পূৰ্বৰ তুলনাত আৰু যথেষ্ট বৃদ্ধি পাইছে এই মিঠাতেলৰ দাম মোৰ লগত ইয়াৰে যিগৰাকী স্বত্বাধিকাৰী ফেক্টৰী যিগৰাকী স্বত্বাধিকাৰী তেওঁ উপস্থিত আছে আৰু তেওঁ পাই মই জানিম কি কাৰণে আসলে মিঠাতেলৰ যে দাম এই দাম বৃদ্ধি হৈছে কি কব কি কারণ আসলে মিঠাতেলৰ দামটো প্রথম কথা হল যে সরকারে হরিহর মিনিমাম সাপোর্ট প্রাইস করেছিল ৫৬০০ টকা কিন্তু এটো সিজনত বিক্রি হল ৪৮০০ ৪৯০০ সেইমতে মিঠাতেলৰ দাম চলি আছিল এতিয়া সরকারে কিনিবলে মানে বাধ্য হল আৰু সেইকাৰণে এমএসপিত সরকারে কিনিলে আৰু বস্তুটো কাৰণ তেলৰ দাম নাই যেতিয়া মিলবিলাক বন্ধ হৈ গল মিলবিলাকে নিকিনা হল বস্তুটো এতিয়া হৰিয়ৰ দামটো বঢ়াবৰ কাৰণে সরকারে মানে ইফালে বাহিৰৰ পৰা যিটো তেল আহে যিটো আমদানি তেল হয় তাৰ ওপৰত ২০% কাস্টম ডিউটি লগাই দিলে সেইটো লগোৱাৰ কাৰণ হ'ল যে এতিয়া আকৌ সয়াবিনৰ মানে ক্ৰপ আহিব এতিয়া অক্টোবৰৰ পৰা তো সয়াবিনৰ দামটো মানে খেতিয়কসকলক সয়াবিনৰ দামটো সঠিক যিটো MSP আছে MSP বঢ়ালে এবাৰ সরকারে ১১০০ টকা কুইণ্টেলত খেতিয়কবিলাকক মানে উচিত দাম দিয়াবৰ কাৰণে তো সেই দামলে মানে সয়াবিনৰ দামটো উঠাবৰ কাৰণে এই ডিউটি লগাই পেলাই সরকারে মানে বস্তুটো দাম এটা আপোনালোকৰ অলপ অসুবিধাৰ সন্মুখীন হৈছে আমি তেনেকৈ বৰ এটা অসুবিধাৰ কথা নাই কিন্তু মানে যেতিয়ালৈকে মাল পাই আছো কাৰণ এতিয়া মালবিলাকতো আহিব লাগিব না সুচাৰুৰূপে আমি পাব লাগিব তেতিয়াহে আমি আকৌ আগলৈ বঢ়াই দিম আৰু এই বস্তুটো মানে বৃদ্ধিটো যিটো হল সেইটো এতিয়াও যদি ৰৈ যায় তেতিয়াও আমাৰ কাৰণে ঠিক আছে মানে এটা পাৰ লিটাৰত কিমান টকাকৈ বৃদ্ধি হৈছে আমি ১ লিটাৰ ১৫০ টকা বিক্ৰী কৰিছোঁ আৰকে তেল সেইটো হৰিয়ৰ তেল আৰু ৰাইচ ব্ৰেণ্ড তেলটো বিকিছোঁ ১ লিটাৰত ১২৭ টকাকৈ এইটো মানে হোলচেল প্ৰাইচ নে এইটো আপোনাৰ হোলচেল হোলচেল এইটো ৰিটেইল প্ৰাইচ কিমান হ'ব ১ লিটাৰত ১ লিটাৰ প্ৰাইচ কিমান হ'ব ১৪০ হ'ব হয় আসলে এনেদৰে বৃদ্ধি হৈছে আসলে হুৰা হুৰে মিঠাতেলৰ দাম আৰু ইতিমধ্যে যি আমাক সৰিয়হৰ যিটো মূল্য সেই মূল্য বৃদ্ধি হোৱাৰ বাবে আসলে মিঠাতেলৰ দাম বৃদ্ধি হোৱা বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ ১৮ এপ